Hello everyone. So this life is that Assam channel or another blog kole apunalukok swagatam janaiso. Aji bhabisu blog eta start koru. Bahut din blog dia hoai nai. He aji ratipoi blog tu start korisu. Eta gadhi ahilu. Eta olob ratipo nasta tu bonai longe. Tar bisor apunalukok blog paisu. Video tu kekoleke sai thikibo. Dehale bolo. Ya kapata lusu ya kalzia aru guamui mix kue lusu lata samos ya ada samos nimong disu aru eta medium size or piang sei dore horu katil lusu etia pani di ekini bahal dore petilom moi eru petilom etia ya ada samos silip hex disu etia ekini bahal dore mix kue lom etia ekini dosmen doa beres kue bodim etia dosmen to piso dekon pen loe pala moi iat e dore telahani lusu baso kohai etia duheta iat di disu duheta di bahal dore hata kone e dore bohol kue di bopare. এতে এটো সাইড ভালদৰে হিজি যোৱা পিছত মই ইয়াত ঘিউ হানি দিছো অকণমান এতিয়া আকৌ উল্টাই দিম এটো সাইডে অকৰপ ঘিউ হানি দিম ইয়া মই ৰেডি হৈ গৈছে এতিয়া ভালদৰে হেকি লম ইয়া হেকি হৈ গৈছে চাও এডৰে আপোনাক বনাই খাব পাৰে বহুত টেষ্টি হয় খাবলে আমাৰ পৰঠা ৰেডি হৈ গল খাই লম আকৌ লগ পাইছো ৰাতিপুৱা নাস্তাটো হৈ গল কৰি jadi kita baru roti bona boleh mon naza edo re bona kabo pare mukute testi lage haru kun kale hoiza edo re bona le edi ami bari pis pale gue asu tad gue pernah kok dekwa asu mayu za boi jam mulo go toko le za boleh poi lage tu pis pal hoiza mai kulu lu su aha ama mai ini tem hat kela ke tapi apa kok kasi dekwa mbau ama hat kela kini datang hat kela kiman dekhi jama maya bhat kela ya zeng dise buani ani u zeng bu dise bahut bhat kela lagise eta bhat kela ru tamanu singi moi aru le ba dekhi asini bolle jam niki jala awase bhat kela gos mari khaisu ba bahut tande bhat kela hetu are li kon ta ni kin ko se singi palam niki kotai o ahila ahila etu parilu jodi eto ta ই ভিতৰলে গৈছে ই হিন্দু এটা আছে ইয়াৰ দুটা চিঙি আনিলো বাকীখিনি মায়ে চিঙিব আছে বহুত ইমান জংঘল যুগ আছে বহুত ভয় লাগে মোৰ জোকলে ফ্ৰেণ্ড দেখিছেনে ঘৰৰ ভাতকেলা চিঙি হৈ গ'ল এইখিনি ঘৰৰ পাচলি এনেকৈ চিঙিবলৈ পালে বহুতেই ভাল লাগে আমাৰ বেলেগ একো পাচলি তেনেকুৱা নহয়েই ভাতকেলাটো অলপ বান্দৰে কম খায় সেইকাৰণে এইখিনি আছে আৰু এনে বেলেগ পাচলি কৰিলে বান্দৰে খায়েই পেলায় এখন কিমান জংঘল হৈ আছে দেখিছেনে এনেকুৱা এডালক গছ ডালো পৰি আছে ইয়া দেখা সিংবা হেছো ওয়াও এটা বস্তু দেখা ৰবা আপোনাক গৈ আনি নিজে কুমাৰি পেলাই ইয়াত চেগুনা পুলি লগাইছোঁ কাৰণ ঘৰতো মতামত নাথাকে নিজে কুমাৰি লগাইছিলোঁ এইকেইটা হৈছে ভাল লাগে সেইকাৰণে সেইদৰে হ'লে এইযোৰ এইকেইটা এইকেইটা ডাঙৰ হৈছে সেইকাৰণে নাহিব ঢেকীয়া চিঙিবলৈ আহিছোঁ কিন্তু মই ঢেকীয়া লগত আকৌ বিহ ন বিহ লগনি নে কি সেইবোৰ চিঙি লৈ গুচি যাওঁ আকৌ মাইক গৈ দেখুৱাবগৈ লাগিব এইটো ঢেকীয়া হয় চাগে ইয়াৰ সেইডাল মই মানে বিহ লঙনিবোৰ চিঙি এইবোৰ বিহ লঙনি নে কি জানো একেই দেখোঁ মই গোটেই সোপা ya itu sih kan teh kia sama ibu ibu aku kan habis lomong nih kayak apa ini teh kia sih mau teh kia deh karena itu kita masuk bolu kan apalih kau jam itu nih kau yang bisa aru mau itu teh kia mana atau apa teh kia mana mau teh kia bisa ibu isu kumut ya ibu isu singu hobo mayu sih sih aji si kenwa sih logo teh karena besi rokar nai হৈ গৈছে মায়ে মাহঁতেতো হৈ গ'ল অ' মা ফালে আহিছোঁ যেতিয়া বোলো পথাৰখন অকণ চাই লওঁ ভিতৰত কিমান সোমাই থাকিব আৰু কৰোণা অহাৰ পৰা মানে ভিতৰতে সোমাই থকা নিচিনা হৈছে পদূলিমুখলৈকে যাওঁ আৰু তাৰ বাহিৰেতো যিমান যোৱা নহয়েই ক'তো আহিছোঁ আমাৰ ইয়াত বহুত বান্দৰ আছে বান্দৰে পালেহে হ'ব আৰু দৌৰিব লাগিব মায়ে বহুত পিছত আছে
বহুত ভাল লাগে হসাই পথাৰ পৰিবেশটো এ পাইছো হি পথাৰ ও কসু নিব পাইলো হাতে গেছা বহুত ভাল লাগিছে বতাহ হেজা গাহা হাতে তো বহুত ভাল লাগিল হাতে আবেলি সময়ত বেছি ভাল লাগে এতিয়া ৰাতিপুৱা সময়টো কিমান মুকলি সিফেলে এইবোৰ মৰা খেতি কৰিছে মানুহে মৰা গুচাই আছে ঘৰলৈ যাওঁগৈ আৰু অ' মা কচু ল'ব নেকি অঁ অঁ লওঁ দিয়ক কচুকেইডাল দেখি খাওঁ খাওঁ লাগিছোঁ আকৌ মায়ে কচু ছিঙিব মায়েও ছিঙিলে ইয়াত ঢেকীয়া হৈ গৈছে বহুত হৈ গ'ল মায়ে চাব আকৌ ইয়াত বিহ লঙনিও ছিঙো নহয় মই থাকিব পাৰে ঘৰত গৈ চেক কৰিব লাগিব আমাৰ মায়ে এইবোৰ ভয় সংশয় নকৰে একদম দেখিছে তুমখলে চংঘলে সোমাই থাকে বহুত ভাল অ' পইকিজাক মাতিছোঁ আকৌ দৌৰহে লৈছে আহ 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 মোক বেয়া পায় হ'বলা ছাগলীয়ে দৌৰহে লৈছে দেখিছেনে মৰম কৰিব আহিছোঁ সিহঁতক মই অকণ আহ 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 মই কিবা কৰোঁ বুলি মাকৰ ওচৰলৈ দৌৰিছে দেখি নকৰোঁ নকৰোঁ একো এয়া মাকৰ ওচৰলৈ গোটেইকেইটা গুচি আহিছে এতিয়া আমি ঘৰলৈ যাওঁগে নহ'লে ইয়াত কিবা ওলাব অকলে অকলে আহিব নোৱাৰো কিন্তু দেই ঘৰত গৈ লগ পাই আছোঁ আজি কটাৰীখন হেৰুৱালো নেকি ঠিক নাই কটাৰীখন লৈ আহিছিলোঁ ক'ত থ'লোঁ ঠিকে আছে গোটেই পাহৰিয়ে থাকিলোঁ ঘৰত গৈ চাবগৈ লাগিব এতিয়া আহক আহক আকৌ লাগি গ'ল চাওক মানুহজনী এইসোপা জেং এনি টাইম জেং জাপি এইবোৰতে থাকে আৰু এইবোৰ একো চিনি নাপায় বেলেগ সেই জেংসোপাত আনিব এতিয়া ঢেকীয়াখিনি ধুই আনিলোঁ এতিয়া এইদৰে চিঙি লওঁ আজি কিন্তু বিহ লঙনি অনা নাই দেই আজি চব ঢেকীয়াই আনিছোঁ বোলে মায়ে চেক কৰিলে এয়া 300 গ্ৰামৰ জোখেৰে লোকেল মুৰ্গী মাংস মই নিমখ আৰু হালধি দি আগৰ পৰা মেৰিনেট কৰি ৰাখিছিলোঁ 15 মিনিট হৈ গ'ল এতিয়া মই এই 8 চামচতকৈ কম জালুকৰ গুড়ি দিম এয়া 1 চামচ চিকেন মছলা দিছোঁ 1 চামচ আদা নহৰু পেষ্ট দিছোঁ এয়া 1/2 চামচ ধনিয়া পাউডাৰ দিছোঁ এয়া 1/2 চামচ কাশ্মীৰী ৰেড চিলি পাউডাৰ দিছোঁ এয়া 1/2 চামচতকৈ কম হট ৰেড চিলি পাউডাৰ দিছোঁ এয়া 1 চামচ জিৰা পাউডাৰ দিছোঁ এতিয়া এয়া 2 চামচমানৰ জোখেৰে কাটি সৰিয়হৰ তেলটো দি ভালদৰে এমা মিক্স কৰি ল'ম আপোনালোকে হাতেও কৰিব পাৰে মই চামুচৰ সহায় কৰিছোঁ এতিয়া মই ইয়াত 5 চামচৰ জোখেৰে মই মিঠাতেল দিছোঁ এতিয়া মই ইয়াত 1/2 চামচ পাঁচফোৰণ দিছোঁ এতিয়া ইয়াত 2 খিলা তেজপাত দিছোঁ 2টা লং 2টা ইলাচি আৰু 2 টুকু ডালচেনি দিছোঁ এতিয়া মই 2টা মিডিয়াম চাইজৰ পিঁয়াজ এইদৰে কাটি ৰাখিছিলোঁ এইখিনি দি দিছোঁ এতিয়া এইখিনি ৰঙচুৱা হোৱালৈকে মই ভাজি ল'ম ইয়াত 1 চামচৰ জোখেৰে আদা নহৰু পেষ্ট দিছোঁ এতিয়া এইখিনি ভালদৰে মিক্স কৰি ল'ম এতিয়া এইখিনি ৰঙচুৱা হৈ অহাৰ লগে লগে মই চিকেনখিনি ইয়াত দি দিছোঁ এতিয়া এইখিনি ভালদৰে লৰাই ল'ম এতিয়া এইখিনি মিডিয়াম ফ্লেমত মই 5 মিনিট সিজাই ল'লোঁ এতিয়া 2টা মিডিয়াম চাইজৰ আলু এইদৰে দি দিছোঁ এইখিনি দি আকৌ লৰাই দিছোঁ এতিয়া 1টা মিডিয়াম চাইজৰ বিলাহী মই গোটেইখিনি ব্যৱহাৰ কৰা নাই আঁতৰাই লৈ পেলাই মই এইখিনি দি দিছোঁ বিলাহীখিনি এতিয়া আকৌ লৰাই ল'ম এতিয়া মই এইখিনি ঢাকোন মাৰি 5 মিনিটৰ বাবে আকৌ সিজিব দিম আকৌ 5 মিনিটৰ পিছত আকৌ ঢাকোন গুচাই আকৌ লৰাই ল'ম এইদৰে মই অলপ সময় ঢাকোন গুচাই এবাৰ মাৰি মই সিজাই থাকিম এইখিনি এইদৰে মোৰ 15 মিনিট সিজাই ল'লোঁ এতিয়া মই ইয়াত 1 কাপৰ জোখেৰে পানী দিছোঁ মই পিছত আকৌ পানী ব্যৱহাৰ কৰিম এতিয়া মই জাষ্ট 1 কাপ দি লৈছোঁ এইখিনি আকৌ অলপ সময় সিজাই ল'ম এতিয়া মই ঢাকোন মাৰি আকৌ 10 মিনিটৰ বাবে মই সিজিব দিম এইখিনি ইয়াত 10 মিনিটৰ পিছত মোৰ সিজিছে এতিয়া মই এইখিনি আকৌ ঢাকোন গুচাই আকৌ লৰাই ল'লোঁ দেখিছেনে পানীখিনি শুকি দিলে এতিয়া মই ইয়াত অকণমান জালুক ব্যৱহাৰ কৰিছোঁ আকৌ
এতিয়া আকো লৰাই লৈছো এতিয়া মই আধা চামচ নিমখ দিছো মই আগতে মেৰিনেট কৰি থওঁতে আধা চামচ নিমখ ব্যৱহাৰ কৰা হৈছে হেম আধা চামচ নিমখ দিছো আপোনালোকে নিমখটো সোৱাদ অনুসৰি ব্যৱহাৰ কৰিব পাৰে এতিয়া মই এক গ্লাছৰ জুখেৰে পানী দিছো আৰু আধা গ্লাছ দি দিছো টোটেল মই এক গ্লাছ পানী এড কৰিছো আপোনালোকে জুলখন কিমান ডাঠ বা পাতল কৰে আপোনালোকৰ লগত কথা মই এতিয়া এটা ঢাকন মাৰি ইয়া 15 মিনিটৰ বাবে হাই ফ্লেমত মই সিজিবলৈ দিলো এতিয়া ঢাকন গুচাই লৈছো গুচাই লৈ আকো মই আলুখিনি সিজিছে মাংসখিনি অলমোষ্ট সিজি গৈছে এতিয়া মই এক চামচ গৰম মছলা পাউডাৰ এড কৰিছো এতিয়া এখিনি আকো ঢাকন নহাকে মই অলপ সময় সিজাই লম 5 মিনিটমান সিজালে হৈ যায় এয়া মোৰ ৰেডি হৈ গৈছে একেবাৰে টেষ্টি হয় এইদৰে বনালে এনেদৰে বনাই খাবচোন এবাৰ বহুত টেষ্টি লাগে খাবলে এয়া মোৰ ৰেডি হৈ গ'ল এতিয়া এফালে ঢেকিয়া ভাজিখন বনাই আছো ঢেকিয়া মই গুটেখিনি ব্যৱহাৰ কৰা নাই কাৰণ মই আমি দুজনীহে মানুহ সেইকাৰণে অলপ কম ব্যৱহাৰ কৰিছো বাকীখিনি ৰাখি দিলো আকৌ খাম পিছত এতিয়া এফালে কচু ভাজিখিনিও হৈ গৈছে এয়া মই আধা চামচ জালুক দি দিছো পৰিয়া থালিখন ৰেডি হৈ গৈছে এফালে ঢেকিয়া ভাজি পনি বইল এয়া কচু ভাজি আমৰ আচাৰ নেমু জলকীয়া আৰু এফালে আছে লোকেল মুৰ্গী মাংস আৰু এয়া দাইল এতিয়া আমি খাই লওঁ তাৰপিছত আকৌ লগ পাই আছোঁ আবেলি ভাত পানী খাই অলপ শুলোঁ তেতিয়া ভিডিঅ' কৰা নহ'ল আৰু পিছত ভাগৰ লাগিলে বহুত সেয়া এতিয়া বহুতেই গৰম পৰিছে আজি দিনটো বহুত গৰম এতিয়া আকৌ গাটো ধুই দিলোঁ এতিয়া আকৌ একাপ কফি বনাওঁগৈ কফি খাই লওঁ মই কফিৰ ভিডিঅ' আগতে শ্বেয়াৰ কৰিছোঁ যিসকলে কফিৰ ভিডিঅ'টো চোৱা নাই সেইসকলে চাব পাৰিব মই ডেছক্ৰিপশ্যন বৰ্ডত লিংকটো দি দিম বাৰু সঁচাকৈ কফি কাপ বহুতেই ধুনীয়া লাগে এবাৰ বনাই খাব ভিডিঅ'টো চাই ল'ব এয়া কফি বনাই আনিছোঁ এতিয়া আগফালে আহিছোঁ ইফালে বহি লৈ খাই লওঁ আবেলি সময়কণত এনেকৈ আগফালে বহি ভাল লাগে অঁ আপোনালোকক আজি মই বস্তুটো দেখুৱাম মানে আজি মানে মই ভিডিঅ' দি দিছোঁ আমাৰ ঘৰত এজোপা ফুল ফুলিছে ব্ৰহ্ম কমল মই ভিডিঅ' শ্বেয়াৰ কৰিছোঁ চাই ল'ব আজি মানে আকৌ কালি ফুলিছিলে 12 পাহমান আজি আকৌ ফুলিব দেখুৱাই আছোঁ ৰ'ব আজি ফুলিব এইখিনি আৰু কালি যিখিনি ফুলিছিলে এয়া মৰহি গ'ল ৰাতিয়ে ফুলে সন্ধিয়া পৰা ষ্টাৰ্ট হয় ফুলা গোটেইখিনি কথা আপোনালোকে মোৰ ভিডিঅ'টো চালেই গম পাই যাব আজিলৈ ভিডিঅ'টো মই ইমানতে সমাপ্ত কৰিব বিচাৰিছোঁ ভিডিঅ'টো চাই কেনে পালে শেষত কমেণ্ট কৰিবলৈ নাপাহৰিব যদি ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব লগতে ছাবস্ক্ৰাইব বটনটো দবাই বেল আইকনটো দবাই দিব তেতিয়া মই দি থকা নতুন ন'টিফিকেশ্যনসমূহ আপোনালোকে পোনপ্ৰথমে পাই থাকিব আৰু যিসকলে মোক ছাপোৰ্ট কৰি গৈ আছে সেইসকলক বহুত বহুত ধন্যবাদ এনেদৰে মোক ছাপোৰ্ট কৰি গৈ থাকিব তেতিয়াহ'লে আজিলৈ আহিছোঁ আকৌ আহিম নতুন নতুন ভিডিঅ'সমূহ লৈ তেতিয়ালৈকে বাই বাই